প্রথমবার উঠতে তার অবস্থাটো চাওকছ তাতে আকো অকলে নাছিব হ্যালো বন্ধুবি সকল জনপ্রিয় অভিনেত্রী আইমী বৰুৱাৰ জিয়রীৰ এই ভিডিওটি আপোনালোকৰ মন আকর্ষিত করিব জনপ্রিয় অভিনেত্রী গৰাকীয়ে নিজৰ সন্তানৰ হৈতে সকলোবোৰ দায়িত্বই সুচাৰুৰূপে পালন কৰা আমি দেখি আহিছো তেওঁৰ সোশ্যাল মিডিয়া পেজৰ পৰা কাৰণ পৰিয়ালৰ হৈতে কটোৱা প্ৰত্যেকটো মুহূৰ্তই শ্বেয়াৰ কৰে আইমী বৰুৱাই নিজৰ সোশ্যাল মিডিয়া পেজত গতিকে আহকচোন জিয়রীৰ এই ভিডিওটো চাওক বিষ্ণু ৰাভা দিৱসত নাচিবলৈ সৰুতে মই নচা গান এটাতে জিগিকো প্ৰেক্টিচ কৰাইছিলোঁ হাতত জেতুকা লগালোঁ তাইক যে মেকআপ কৰিবলৈ ইমান দিগদাৰী নহয় খুৱাই লৈছোঁ একেবাৰে চকুটো যিমানে নলৰাবলৈ কওঁ সিমানে টিপিয়াই থাকে শেষত চাদৰ মেখেলা পিন্ধাই আইতাকৰ সেৱালৈ ওলালোঁ তাইক আচলতে মঞ্চত উঠাব খুজিছোঁ যাতে ভৱিষ্যতে মঞ্চখনৰ প্ৰতি ভয়টো ভাগে আৰু এনেকৈ নাচি নাচি গানবোৰ শিকিলে মনত সাজ বহি যায় মুখস্থও কৰাব নালাগে প্ৰথমবাৰ উঠোঁতে তাইৰ অৱস্থাটো চাওকচোন তাতে আকৌ অকলে নাচিব ইয়াত আচলতে এই প্ৰতিযোগিতাখনত কোনো বয়সৰ সীমা নাছিল কণমানিজনীৰ পৰা ডাঙৰলৈকে সকলোৱে নাচিছিল কিন্তু আমাক সকলোকে আচৰিত কৰি জিগিয়ে এই প্ৰতিযোগিতাখনত নিচুকনি বঁটা পালে আশীর্বাদ করি।